আজি শুভ মহালয়া আৰু মহালয়াৰ দিনটোত পোনপ্ৰথমে সমগ্ৰ ৰাজ্যবাসীলৈ জনাইছোঁ আন্তৰিক শুভেচ্ছা যিহেতু আজিৰ দিনটোতে দুৰ্গতি নাখিনি দুৰ্গা মা দুৰ্গা আচলতে ধৰালৈ নামি আহে আৰু আজিৰ দিনটোতে প্ৰবাদ মতে আচলতে আজিৰ দিনটোত যদি প্ৰাত ভ্ৰমণ কৰে বিভিন্ন ব্যাধিৰ পৰাও সকলো ৰক্ষা পৰে বুলি এক প্ৰবাদ আছে তেওঁ জয়ন্ত ফুকন দেখুৱাব গোলাঘাটৰ বাটাৰ চাইল্ড আছোঁ ইতিমধ্যে মই আৰু যিহেতু ইয়াতো দেখা পোৱা গৈছে পুৱাৰে পৰা আচলতে বহু লোকৰ আগমন হৈছে আৰু সকলোৱে আচলতে মা দুৰ্গাৰ যিহেতু আজিৰ দিনটোতে আগমন হয় বুলি যি লোকবিশ্বাস সেই লোকবিশ্বাস অনুসৰি আচলতে আজিৰ দিনটোতে সকলোৱে এইদৰে আচলতে প্ৰাত ভ্ৰমণ কৰে আৰু যথেষ্ট ব্যাধিৰ পৰা ৰক্ষা ৰক্ষা পাবলৈ এইদৰে আচলতে গোলাঘাট নগৰৰ মাছমজিয়াটো সকলোৱে প্ৰাত ভ্ৰমণ কৰা পৰিলক্ষিত হৈছে আমি এটা কথা ক'ব লাগিব যে যিহেতু এইবাৰ যথেষ্টখিনি লোক হৈছে গোলাঘাটৰ নগৰত সকলো লোক ওলাই আহে আজিৰ দিনটোত আজিৰ দিনটোতে ওলাই আহি পেলাই তেওঁলোকে প্ৰাদ ভ্ৰমণ কৰে আমি দেখুৱাইছোঁ যে শিশুৰ পৰা বৃদ্ধ লৈ সকলোৱে ওলাই আহি পেলাই আজিৰ যি মহালয়া দিনটোৰ মহালয়া দিনটোৰ যি তাৎপৰ্য সেই তাৎপৰ্যৰ বাবে আচলতে সকলো ওলাই অহা পৰিলক্ষিত হৈছে আমি লোক আছে কথা পাতিবলৈ যত্ন কৰিম তাৰ সমান্তৰালভাৱে পৰিৱেশটো গোলাঘাট নগৰৰ মাজমজিয়াৰ পৰা আমি দেখুৱাই গৈছোঁ যে এইদৰে আচলতে দেখিছে বহু হাজাৰ হাজাৰ লোকে আচলতে ভিৰ কৰে সেই গোলাঘাটৰ নগৰ নগৰখন আচলতে আৰু এটা কথা কৈছোঁৱেই যিহেতু গোলাঘাট জিলাখনৰ বিভিন্ন প্ৰান্ততে আমি যিহেতু দেখিছোঁ লোকে লোকাৰণ্য এক পৰিৱেশৰ সৃষ্টি হৈছে আজিৰ দিনটোত কাৰণ মহালয়ৰ বাবে আচলতে আজি যি সকলোৱে প্ৰাত ভ্ৰমণ কৰে সেই প্ৰাত ভ্ৰমণৰ বাবে সকলো ওলাই আহে আমি কথা পাতিবলৈ যত্ন কৰিম লোক আছে আমাৰ লগত বাইদেউ প্ৰতি বছৰ ওলাই আহেনে আপোনালোক অঁ প্ৰতিবছৰে আহোঁ ভাল লাগে ভাল লাগে দেই গতানুগতিক সদায় আহি থাকে দুৰ্গা পূজা আহি থাকিব পৰিলক্ষিত হয় আৰু মই কৈছো যে কনিষ্ঠ আগমন আচলতে আহিছো আজিৰ দিনটোত প্ৰতি বছৰে ওলাই আহে নাই প্ৰতি বছৰে ওলাই আহি সেইকাৰণে আজিৰ দিনটোত যদি পাত ভ্ৰমণ কৰে তেতিয়া যথেষ্ট ব্যাধিৰ পৰা মুক্ত পোৱা পাৰে ৰক্ষা পাব পাৰে সেইটো হয় বাৰু ভাৱে বিভিন্নজন আহিছে আৰু বিভিন্নজনে এইদৰে আচলতে প্ৰাতভ্ৰমণ কৰিছে আৰু নগৰৰ মাছমজে আমি কৈছোঁৱেই যে বাটাৰ চাৰিআলিৰ পৰা যে আপুনি আৰম্ভ কৰে তেতিয়া সমগ্ৰ নগৰাঞ্চলখনেই আচলতে লোকেল লোকাৰণ্য এক পৰিৱেশৰ সৃষ্টি হয় আৰু গোলাঘাট জিলাখনৰ কেউটা স্থানতে আচলতে গ্ৰামাঞ্চলতে কওক বা নগৰাঞ্চলতে কওক সকলোতে একেই আচলতে মানুহৰ জনসমাগম হয় আৰু গোলাঘাট নগৰখনত বিশেষকৈ গোলাঘাট নগৰখনত কেইবাটাও সাংস্কৃতিক অনুষ্ঠান হয় বা সাংস্কৃতিক দল আহে বা এইধৰণে আচলতে মহালয়াৰ দিনটোত আচলতে এইদৰে সকলো ওলাই অহা পৰিলক্ষিত হয় বিভিন্নজন মই দেখুৱাইছোঁ কেমেৰা পাৰ্চন জয়ন্ত ফুকনে দেখুৱাইছে যে জ্যেষ্ঠৰ পৰা কনিষ্ঠলৈ বৃদ্ধৰ পৰা শিশুলৈ সকলোৱে আজিৰ দিনটোত এইদৰে প্ৰাতভ্ৰমণ কৰিবলৈ ওলাই আহে পুৱা আচলতে তিনি বজাৰ পৰাই এইদৰে লোকেল লোকাৰণ্যায়ক পৰিৱেশৰ সৃষ্টি হয় তিনি বজাৰ পৰাই আচলতে সকলো ওলাই আহে আৰু ওলাই আহি পেলাই এইদৰে নগৰাঞ্চলত আচলতে যথেষ্ট ভিৰ হয় আমি কৈছোঁৱেই গোলাঘাট জিলাখনত আচলতে এই মহালয়ৰ দিনটোত প্ৰতি বছৰে আচলতে আমি কৈছোঁ প্ৰতি বছৰে লোকেল লোকাৰণ্যায়ক পৰিৱেশৰ সৃষ্টি হয় আজিও ব্যতিক্ৰম হোৱা নাই যিহেতু আজিৰ দিনটোতে মা দুৰ্গা ধৰালৈ নামি আহে আৰু তাৰপিছতে আচলতে সেইবাবেই আজিৰ দিনটোত যদি প্ৰাতভ্ৰমণ কৰে পাতভ্ৰমণ কৰিলে যথেষ্ট ৰোগ তথা ব্যাধিৰ পৰা ৰক্ষা পাব বুলি জনপ্ৰবাদ আছে আৰু সেই জনপ্ৰবাদ অনুসৰিয়েই সকলোৱে বিশ্বাস কৰে মা দুৰ্গাৰ এই যি আগমন সেই দুৰ্গাৰ আগমনক সকলোৱে বিশ্বাস কৰে আৰু বিশ্বাস কৰিয়ে এইদৰে প্ৰাতভনসকলে ওলাই আহে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় গোলাঘাট জিলাখনত সমগ্ৰ ৰাজ্যৰ লগতে আচলতে গোলাঘাট জিলাখনতো ব্যতিক্ৰম নহয় কাৰণ এইদৰে আচলতে সকলো ওলাই আহে আৰু যথেষ্টখিনি ইয়াত ব্যৱসায়িক প্ৰতিষ্ঠান পুৱাৰে পৰা যথেষ্ট ভিৰ কৰা পৰিলক্ষিত হয় কাৰণ আজিৰ দিনটোত যথেষ্টখিনি তেওঁলোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত লাভজনক হয় আৰু সেইবাবে আচলতে আজি সকলো ওলাই অহা পৰিলক্ষিত হয় মই পুনৰবাৰ কামচোন জয়ন্ত সোণক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যিহেতু এইদৰে আচলতে দেখিছে যে সকলোৱে লোক ওলাই আহিছে সকলো লোক ওলাই আহি পেলাই তেওঁলোকে এই যি মা দুৰ্গাৰ আজিৰ দিন আগমনৰ দিনটোত এইদৰে সকলোৰে প্ৰাদভন কৰা পৰিলক্ষিত হৈছে এয়া পৰিৱেশ গোলাঘাটৰ মাজমজিয়াৰ পৰিৱেশ এয়া আৰু গোলাঘাটত এইদৰে উখল মাখলাই এক পৰিৱেশৰ বিৰাজ কৰে সমগ্ৰ আচলতে ৰাজ্যখনৰ লগতে গোলাঘাট জিলাখনে এইদৰে উখল মাখলাই এক পৰিৱেশৰ বিৰাজ কৰে কিয়নো আজিৰ দিনটোৰ পৰাই দুৰ্গা পূজা আৰম্ভ হয় বুলি জনপ্ৰপাত আছে আৰু আজিৰ দিনটোৰ পৰাই এইদৰে আচলতে সকলোৱে শিশুৰ পৰা বৃদ্ধলৈ সকলো ওলাই আহি পেলাই দুৰ্গা পূজাৰ যি শুভাৰম্ভণি বা দুৰ্গা পূজাৰ যি শুভক্ষণ আচলতে সেই শুভক্ষণ আজিৰ পৰা আৰম্ভ হয় বুলি সকলোৱে কয় এইদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে আমি দেখুৱাইছোঁ যে গোলাঘাট জিলাখনতো গোলাঘাট জিলাখনৰ বিশেষকৈ সনাতন ধৰ্মৰ মন্দিৰভাগ আছে এই সনাতন ধৰ্মৰ মন্দিৰে আচলতে যথেষ্টখিনি উদ্যোগ লোৱা পৰিলক্ষিত হয় আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা